প্ৰসংগৰে মুখৰিত ঢেকিয়া খোৱা বৰনাম। ভাদ মাহৰ ভকতিৰে দ্বিতীয় বৈকুণ্ঠত পৰিণত হৈছে ঐতিহ্যমণ্ডিত ঢেকিয়া খোৱা বৰনামঘৰ। পূৰ্বতকৈও এইবেলি বৃদ্ধি পাইছে ভক্তৰ সংখ্যা। প্ৰতিদিনে আগমন ঘটিছে সহস্ৰাধিক দৰ্শকৰ। নকৈ নিৰ্মাণ কৰা দৃষ্টিনন্দন বাটচৰা আৰু অতিথিশালা তথা ৰন্ধনশালাই বিশেষভাৱে মুগ্ধ কৰিছে এইবাৰৰ ভক্তসকলক। বিগত 16 আগষ্টত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজ হাতে উদ্বোধন কৰিছিল এই সুন্দৰ তোৰণখন। তোৰণৰ লগতে অতিথিশালাও উদ্বোধন কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। উল্লেখ্য যে ঢেকিয়াখোৱা বৰনামঘৰৰ সৌন্দৰ্য তৰহন শুনা এই তোৰণখন 50 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিছিল এনবি নিউজ তথা অসম লাইভ 24ৰ মুখ্য পৰিচালন সঞ্চালক নৃপেন দাসে। এনবি নিউজৰ পৰিচালন সঞ্চালক নৃপেন দাসে ভক্তসকলক বিশেষভাৱে আকৰ্ষিত কৰা চালে চকুৰোৱা তোৰণখন উৎসৰ্গা কৰিছিল তেওঁ প্ৰয়াত পিতৃ তথা দক্ষিণ কামৰূপৰ আগশাৰীৰ মুক্তিযুঁজাৰু উপেন চন্দ্ৰ দাসৰ সোঁৱৰণত। 16 আগষ্টৰ উদ্বোধনী অনুষ্ঠানৰ পাছত এনবি নিউজৰ উপসভাপতি জিতু চৌধুৰীৰ সৈতে ঢেকিয়াখোৱা বৰনামঘৰত শনিবাৰে উপস্থিত হয় তোৰণদাতা নৃপেন দাস। ভাদ মাহৰ এই পবিত্ৰ ক্ষণত মহাপুৰুষ মাধৱদেৱে প্ৰতিষ্ঠা কৰা বৰনামঘৰত আশীৰ্বাদ লৈ এনবি নিউজৰ মুখ্য পৰিচালন সঞ্চালক নৃপেন দাসে ভক্তৰ ভিৰে উথপথপ পৰিস্থিতিৰ সৃষ্টি কৰা ঢেকিয়াখোৱা বৰনামঘৰত উপস্থিত হয় কৃষি মন্ত্ৰী অতুল বৰা। দাস আৰু বৰা দুয়োৱে ভকত বৈষ্ণৱৰ পৰা আশীৰ্বাদ লয়। 50 লাখ টকা ব্যয় সাপেক্ষে ঐতিহাসিক বৰনামঘৰৰ তোৰণ নিৰ্মাণ কৰি দিয়াৰ বাবে সামাজিকভাৱে এনবি নিউজৰ CMD নৃপেন দাসক প্ৰশংসাৰে উপচাই পেলাই অগপৰ সভাপতি তথা জ্যেষ্ঠ মন্ত্ৰী অতুল বৰাই পাইছিলোঁ যে সেই বাটচৰা ভাগ এনবি টিভিৰ স্বত্বাধিকাৰী নৃপেন দাসে আগবঢ়াইছে। আহোঁতে আজি তেখেতো আমি একে সময়তে আহিছোঁ, লগ পাই কথাখিনি তেওঁৰ মুখেৰেও গম পাইছোঁ, আগতেও গম পাইছিলোঁ আৰু ইয়াত ভোগো আগবঢ়াইছে আজি। গতিকে ৰাইজে ভাল পাইছে, স্থানীয় ৰাইজে তো সকলোৰে প্ৰচেষ্টাতে এই ঐতিহ্যমণ্ডিত আমাৰ যি বৰনামঘৰ ঢেকিয়াখোৱা বৰনামঘৰ মই ভাবোঁ যে আৰু ভালকৈ গঢ় লৈ উঠিব। গুৰুজনাৰ স্মৃতি সিঁচৰিতি হৈ থকা বৰনামঘৰত সেৱা লৈ সকলোৰে কুশল মংগল কামনা কৰিলে এনবি নিউজৰ পৰিচালন সঞ্চালকগৰাকীয়ে। তাত আহিলে এনেকুৱা লাগে যেন ভগৱান শ্ৰীবিষ্ণুৰ আশীৰ্বাদ পোৱা যায় আৰু ভগৱান শ্ৰীবিষ্ণু যেন আমাৰ এই ঢেকিয়াখোৱা বৰনামঘৰৰ চাৰিওফালে তেওঁ বিচৰণ কৰি আছে, এনেকুৱা ভাৱ হয় আৰু শৰীৰত এটা শক্তি সঞ্চাৰ হয়, এটা ভাল লাগে, মুঠতে নিজকে বৰ ভাল লাগে। কিছু সময় আগত আমাৰ অসমৰ ৰাইজ তথা এই অঞ্চলৰ ৰাইজ আটাইখিনিৰ মংগল কামনা কৰি আৰু আমাৰ এনবি নিউজৰ দীৰ্ঘায়ু তথা এনবি নিউজৰ বাবে মই ভগৱানৰ আশীৰ্বাদ বিচাৰোঁ। বৰনামঘৰত এনবি নিউজৰ পৰিচালন সঞ্চালকগৰাকী উপস্থিত হোৱাৰ পাছতেই মন্ত্ৰী অতুল বৰাৰ দৰে নামঘৰ পৰিচালনা সমিতিও দাসৰ বৈদ্যন্যতাক বাৰে বাৰে শলাগিলে। আমাৰ গুৱাহাটীৰ নিবাসী নৃপেন চন্দ্ৰ দাস ডাঙৰীয়াৰ তেখেতৰ মুক্তিযুঁজাৰু উপেন চন্দ্ৰ দাস ডাঙৰীয়াৰ স্মৃতিত যি আত্মধুনীয়াকৈ বাটচৰাভাগ নিৰ্মাণ কৰি দিলে তেখেতক আমি নামঘৰৰ তৰফৰ পৰা, গুৰুজনৰ অক্ষয়বন্দী তৰফৰ পৰা, তেখেতৰ পৰিয়াল আৰু তেখেতৰ বন্ধু বা বৰ্গ সমস্তজনক আমি আশীৰ্বাদ প্ৰদান কৰিছোঁ। যি ভক্ত এই গেটে আহিছে সকলোৱে আহি আমাৰ নামঘৰ সমিতিৰ লগত যোগাযোগ কৰিছে যে গেটখন বৰ ধুনীয়া হৈছে আৰু সেই আকৃতি কোনে দিছে, আমাৰ সভাপতি মোৰ লগতে আছে, সভাপতি একয় যে এইজন আমাৰ গুৱাহাটী টেকনিকেল ইঞ্জিনিয়াৰ আৰু তেওঁ এইখন ইমান সুন্দৰকৈ আকৃতি কৰি দিলে নহয়, চবেই যি মানুহেই নাহক আমাৰ অফিচৰ লগত সকলোৱে যোগাযোগ কৰি ধুনীয়া হৈছে বুলি কৈছে।
ঐতিহাসিক ঢেকিয়াখোৱা বৰনামঘৰত মাধৱদেৱে ৰোপণ কৰা বটবৃক্ষজোপাৰ লগতে গুৰুজনাই ভৰি থোৱাৰ বাবে ব্যৱহাৰ কৰা গছৰ মূঢ়াৰ লগতে প্ৰায় 500 বছৰ পূৰ্বে সভক্তিৰে জ্বলোৱা এই অক্ষ বন্তি এতিয়াও সভক্তিৰে জ্বলি আছে। গুৰুজনাৰ এনে স্মৃতিৰ লগতে বৰনামঘৰক আটোম টোকাৰিকৈ সজোৱা এই কাৰুকাৰ্যই অন্য এক নান্দনিক পৰিৱেশ আনি দিছে ঐতিহাসিক ঢেকিয়াখোৱা বৰনামঘৰলৈ। ভিডিঅ' জাৰ্নেলিষ্ট মেঘৰ সৈতে ঋতুৰাজ বৰা, এন বি নিউজ।